হয়। ইন্ধন আৰু অত্যাৱশ্যকীয় সামগ্ৰীয়ে বতাহত এতিয়া জুই লাগিছে আৰু এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে যে ইন্ধন জাতীয় যি আৰু অত্যাৱশ্যকীয় সামগ্ৰী আচলতে ৰাইজৰ মাজত ৰাম টাঙোন জুৰাইছে বুলি ক'ব লাগিব আৰু এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ঢকুৱাখানাতো দেখিবলৈ পোৱা গৈছে যে পেট্ৰল ডিজেলৰ মূল্যৰ সততো ধৰ অতিক্ৰম কৰিছে আৰু এই মুহূৰ্তত মই এই মুহূৰ্তত দেখুৱাই আছোঁ ঘিলামৰা এটা পেট্ৰল পাম্পৰ দৃশ্য দেখুৱাই আছোঁ আৰু বিশেষকৈ ক'ব লাগিব যে ঘিলামৰাত আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে যে পেট্ৰলৰ মূল্য হৈছে 104.77 টকা আৰু ডিজেলৰ সমান্তৰালভাৱে ডিজেলৰ মূল্য হৈছে 90.49 টকা আৰু এয়াই হৈছে ঘিলামৰা যি পেট্ৰল সেই পেট্ৰলৰ আৰু ডিজেলৰ মূল্য আৰু বিশেষকৈ ক'লে যে ঢকুৱাখানাত 104.99 টকা আৰু ডিজেলৰ মূল্য হৈছে 90.69 টকাকৈ বৃদ্ধি হৈছে আৰু এই মুহূৰ্তত বিশেষকৈ ক'ব লাগিব যিসকল সাধাৰণ জনতা আছে সেই জনতাসকলে আচলতে ক'ব লাগিব যে পেট্ৰল ডিজেলৰ মূল্য বাৰুকৈ ৰাম টাঙোন উৰাইছে আৰু বিশেষকৈ ইয়াতে যিসকল সাধাৰণ লোক আছে সেই তেখেতলোকৰ মই মন্তব্য জানিব বিচাৰিম দাদা কি ক'ব পেট্ৰল ডিজেলৰ মূল্য দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে কিন্তু চৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই আমি কি ক'ম আমি পাব্লিকে থলুৱা মানুহবিলাকে আমি যথেষ্ট অসুবিধা পাইছোঁ গতিকে আমি ভাবোঁতে যাতে যেন আমাৰ অসম চৰকাৰে যাতে যেন তেলৰ মূল্যটো কমাই দিয়ে তেতিয়া আমাৰ জনসাধাৰণৰ কাৰণে নিশ্চয় মানে সুবিধাজনক হয় ধন্যবাদ হয় নিশ্চিতভাৱে ক'ব লাগিব যে যিসকল সাধাৰণ জনতা সেই জনসাধাৰণৰ আমি যি মন্তব্য সেই প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম বাইদেউ দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ দিনক দিনে পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাবলৈ ধৰিছে চৰকাৰে কিন্তু ইয়াৰ নিয়ন্ত্ৰণ কৰিব পৰা নাই কি ক'ব এই মুহূৰ্তত দাদা হয় মজলিটি হ'ব নালাগে কাৰণ এতিয়া যিহেতু পেট্ৰলৰ দামটো বহুত অধিক হৈছে হয় এতিয়া গাড়ী চলাবলৈ বাদিব লাগিব হয় হয় ধন্যবাদ হয় নিশ্চিতভাৱে ক'ব লাগিব যে এনেধৰণে চৰকাৰৰ ওপৰত যিসকল সাধাৰণ জনতা আছে সেই জনতাসকল আচলতে খুব বিচাৰিছে আৰু এই মুহূৰ্তত আৰু যিসকল সাধাৰণ ৰাইজে ৰাইজসকলৰ বৃদ্ধি পাবলৈ ধৰিছে কিন্তু চৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই এই ক্ষেত্ৰত কি ক'ব হয় বিশেষকৈ ক'ব লাগিব যে ৰাজ্যৰ ভিতৰত ঢকুৱাখানাতে সৰ্বাধিক পেট্ৰল আৰু ডিজেলৰ মূল্য এই ক্ষেত্ৰত কি ক'ব হয় ধন্যবাদ নিশ্চিতভাৱে ক'ব লাগিব আৰু অধিক লোক আছে মই তেখেতলোকৰ মন্তব্য জানিব বিচাৰিম কি ক'ব পেট্ৰল ডিজেলৰ মূল্য আচলতে ঢকুৱাখানাত ৰাজ্যৰ ভিতৰত সৰ্বাধিক বৃদ্ধি পাব এই ক্ষেত্ৰত আমাৰ বিশেষকৈ মিডিল ক্লাছৰ মানুহবিলাকৰ ওপৰত মাধমান কৰিছে সেইটোত আমি দুখ পাইছোঁ গতিকে চৰকাৰে অনুমতি পূৰণ ইয়াৰ এটা সুব্যৱস্থা কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ হয় নিশ্চিতভাৱে ক'ব লাগিব যে সাধাৰণ যি জনতা সেই জনতা আচলতে ক'ব লাগিব জনজীৱনৰ ক্ষেত্ৰত আচলতে তেখেতলোকে বাৰুকৈয়ে তেখেতলোকৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কাৰণ দিনক দিনে পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হৈ গৈ আছে কিন্তু চৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই আৰু এই মুহূৰ্তত মই ষ্টুডিঅ' মজিয়ালৈ ঘূৰি যাব বিচাৰিছোঁ পৰৱৰ্তী সময়ত দেখা যাম ঢকুৱাখানাৰ বিভিন্ন প্ৰান্তৰ পেট্ৰল ডিপুসমূহৰ পৰা